বন্ধন ব্যাংকে মুকলি কৰিবলৈ সক্ষম হৈছে বহু নিবনুৱাৰ সংস্থাপনৰ পথ বন্ধন ব্যাংকৰ পৰা ঋণ লৈ বজালিৰ ধুমাৰকুৰৰ দুগৰাকী মহিলাই স্বাৱলম্বী হৈ পোহপাল দিছে পৰিয়াল ধুমাৰকুৰৰ ৰাজাঘাটৰ বিচিত্ৰ ৰাণী ঘোষ আৰু ললিতা মণ্ডল এতিয়া মহিলাসকলৰ বাবে এক নিদৰ্শন হৈ পৰিছে বন্ধন ব্যাংকে বহু নিবনুৱাৰ সংস্থাপনৰ পথ মুকলি কৰিবলৈ সক্ষম হৈছে বন্ধন ব্যাংকে বহুতক দেখুৱাইছে স্বাৱলম্বিতাৰ পথ বন্ধন ব্যাংকৰ পৰা ঋণ লৈ বজালি জিলাৰ ধুমাৰকুৰৰ দুগৰাকী মহিলাই নিজকে স্বাৱলম্বী কৰি ঘৰখন পোহপাল দিবলৈ সক্ষম হৈছে ধুমাৰকুৰৰ ৰজাঘাটৰ বিচিত্ৰ ৰাণী ঘোষ আৰু ললিতা মণ্ডলে বন্ধন বেংকৰ ঋণেৰে স্বাৱলম্বী হৈ মহিলাসকলৰ বাবে এক নিদৰ্শন হৈ পৰিছে মোৰ নাম শ্ৰী ললিতা মণ্ডল বন্ধনৰ পৰা লোন নিছোঁ আগতে ভেড়া আছিল হাঁহ আছিল সেইবিলাক এই চোদাইছোঁ চোদাৰ পিছত আবাৰ 1,00,000 টকা লৈছোঁ সেইটো দিয়ে গৰু কিনিছোঁ 7 বছৰ ধৰি ব্যৱসায় কৰি আছোঁ বন্ধনৰ পৰা লোন নিয়ে মই আইনীতি ভাল পাইছোঁ তাৰপিছত মই এতিয়া 1,00,000 লোন নিছোঁ 1,00,000 লৈ মই মাল উঠাইছোঁ দোকানত সেইটো মোৰ ব্যৱসায় ভালেই চলি আছে মই ভাল পাইছোঁ বজালি জিলাৰ ধুমাৰকুৰৰ ৰাজাঘাটৰ বিচিত্ৰাৰাণী ঘোষ আৰু ললিতা মণ্ডলে বন্ধন বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰিছে ব্যৱসায় বিচিত্ৰাৰাণীয়ে বন্ধন বেংকৰ পৰা 10,000 টকা ঋণ লৈ আৰম্ভ কৰিছে ঘৰতে কাপোৰ চিলাই কাম বন্ধন বেংকৰ পৰা এতিয়ালৈকে 6 বাৰ ঋণ লৈ এতিয়া এখন কাপোৰৰ দোকান খুলিবলৈ সক্ষম হৈছে প্ৰথমতে 10,000 টকা ঋণ লৈ কাপোৰ চিলাই কাম কৰাৰ পৰা বন্ধন বেংকৰ কৰ্মীৰ সুপৰামৰ্শত দুপদটোপে উন্নতি কৰি এতিয়া এখন ডাঙৰ কাপোৰৰ দোকান কৰিবলৈ সক্ষম হৈছে বিচিত্ৰ ৰাণী ঘোষ 10,000 টকা মই প্ৰথমে লোন নিছোঁ মোৰ চলাতে অসুবিধা আছিল সেইকাৰণে মই বন্ধনৰ পৰা লোন নিয়ে মই ব্যৱসায় ভাল কৰিছোঁ মই চিলাই কৰোঁ চিলাই মেচিন আছে মোৰ ঘৰত চিলাই তিলাই কৰি মই দোকান পাতিছোঁ এতিয়া দোকান দিছোঁ মই এতিয়া 1,00,000 লোন নিছোঁ মই দোকানখিনি বৰ ডাঙৰ কৰিব সেইকাৰণে আমাৰ পৰিয়ালৰ 4 জন লোক আছে মই চলি আছোঁ একেদৰে ললিতা মণ্ডলেও 7 বছৰ আগৰে পৰা বন্ধন বেংকৰ ঋণেৰে হাঁহ কুকুৰা ছাগলী পালনৰ ব্যৱসায় আৰম্ভ কৰিছিল প্ৰথমতে 25,000 টকা ঋণ লৈ ঘৰতে হাঁহ কুকুৰা আৰু ছাগলী পুহিছিল তাৰপিছত 45,000 আৰু এতিয়া 1,00,000 টকালৈ গৰু কিনি গাখীৰৰ ব্যৱসায় কৰি লাভৱান হ'বলৈ সক্ষম হৈছে ললিতা মণ্ডল প্ৰথমতে 25,000 লৈছোঁ তাৰপিছত 45,000 এতিয়া লৈছোঁ 1,00,000 গৰু 3টা আছে গাখীৰ ওলাই ফেমিলি চলি আছে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা এই দুগৰাকী ব্যৱসায়ীয়ে ধন্যবাদ জনাই বন্ধন বেংকক যাৰ সহায়ত আজি তেওঁলোকে এগৰাকী সফল ব্যৱসায়ী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে মোক ব্যৱহাৰ পাতি ভাল দিয়ে মই লোন আৰু বেছিকে যাচে ছাৰে কয় লোন লওক বিচিত্ৰ বাইদেউ আশা আছে আৰু মই 1,00,000 টকা সুধি আৰু আশা আছে মই আৰু ডাঙৰকৈ লোন নিম আৰু ডাঙৰ কৰি মোৰ দোকানটো ধন্যবাদ দিছোঁ বন্ধন বেংকৰ পৰা বন্ধন বেংকৰ পৰা স্বাৱলম্বী হৈছোঁ বেংকৰ পৰা দিলি ভাবছোঁ ডাঙৰ কৰিব লাগিব গৰু ছাগলী সেইবিলাক কিনিব লাগিব বজালিৰ পৰা নিৰঞ্জন দাস ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট